গতি হ'ল সেইটোৱে এইটো এটা লৈ লওঁ পাম নাই নহয় হেল্ল' বন্ধুসকল আজি অলপমান আপোনালোকক কিছুমান জেগা দেখাবলৈ কাৰণে গৈ আছোঁ মানে আজি কি কৰোঁ আপোনালোকক সেইটোৱে দেখাম আজি আপোনাৰ ঘৰৰ নহয় আজি বহুতখিনি কাম আছে বাহিৰত কৰিব লগা ঢেৰ কাম এসোপামান লৈ পেলাই ওলাইছোঁ মোৰ নিজৰে কাম গতিকে চাওঁচোন ক'ত ক'ত আপোনালোকক কি দেখাব পাৰোঁ চাই থাকিব দেই ভিডিঅ'টো চ' এতিয়া মানে আপোনালোকৰ মই ওলাই আছোঁ অকণমান মোৰ চিনাকি ভাইটি টমটমজন আছে তেওঁকে ফিক্স কৰি লৈছোঁ ক'ৰবাত যাব লগা হ'লে কৰিলে তেওঁ আহি যায় ধুনীয়াকৈ লৈ কৰি যায় এতিয়া সুবিধা হয় কাৰণ বৰষুণৰ বতৰো হোৱা বা কেতিয়াবা বহুত ৰ'দ চ'দ দিলেও আমাৰ এইখিনি ওলাই কৰি যাবলৈও বৰ অলপ দিগদাৰ লাগে আৰু কেতিয়াবা তালি টোপোলা যদি হৈ যায় ক'ৰবাত যাব লগা হ'লেতো আৰু অসুবিধা হয় বস্তুৱে চস্তুৱে গতিকে সিও এতিয়া মানে মই ক'লোঁ 11:30 বজাত পাবহি আৰু গতিকে মই এতিয়া পটাপট ওলাই আছোঁ চ' ওলাই পেলাই আপুনি চাই থাককচোন কি কৰোঁ আৰু এটা কথা কোৱাই নাই চাইকেলখন লৈছিলোঁ জানো কি হ'ল এতিয়া চাই চিতি আনিছিলোঁ আনোতে চব ঠিকে আছিলে আনাৰ পিছদিনাখন মই উলিয়াই লৈ গৈছোঁ তেতিয়াও গম পোৱা নাই উলিয়াই পেলাই লৈ গৈছোঁ তেতিয়া মই গম পোৱা নাই চকাটো পামচাৰ হৈ আছে মানে পাম নায়েই মই ফূৰ্তিতে মানে একদম চলাব লাগেতো পিছফালে মানে গাঁওখন আছে এইফালে আগতে খোজকাঢ়িবও মই যাওঁ এঘণ্টামান সেনেকৈ খোজকাঢ়োঁ চাইকেলখন লৈ পেলাই ওলালোঁ কি অকণমান অলপ এক্সাৰচাইজো হ'ব অলপ এনেকৈ ফুৰি অহাও হ'ব ভাল আৰু এনেও হেৰি কাৰণেও ভাল বডিৰ কাৰণেও ভাল চাইকেল চলোৱা সেই গতিকে ল'লোঁ তাৰপিছত আপোনাৰ অকণমান দূৰ যোৱাৰ পিছত মোৰ লাগিছে চাইকেলখন টানিছে মানে এটা চাইডে কমফৰ্টেবল লগা নাই মই ভাবিছোঁ নতুন কাৰণে তেনেকুৱা নেকি আৰু আগতে চাইকেলটো চলাইছোঁ সৰুৰ পৰা গম পাইছোঁ কিবা এটা খেলি মেলি হৈ আছে ভালকৈ চাইছোঁ আগৰ চকাটো পাম নাই হ'ল নহয় মূৰটো গৰম কি কৰিম তাৰপিছত আকৌ ভালকৈ চিন্তা কৰি ভাবিছোঁ যে এতিয়া কি কৰিলে ভাল হ'ব ভাবিলোঁ কি এইখিনিৰ পৰাতো মই আহি যাম চাইকেলখন লৈ পেলাই ৰাস্তাৰ ওচৰত যদি চাইকেল ঠিক কৰা দোকান চোকান যদি কিবা পাওঁ তেতিয়া ধৰি লওক মানে আপোনাৰ ঠিক কৰি পেলাই যদি মই অকণমান আকৌ মানে যোনখিনি জেগাত গৈছোঁ তালৈকে মানে চলাই পেলাই গুচি আহিম তাৰপিছত আৰু আহি ৰাস্তাৰ ওচৰত পালোঁহি ওচৰত নাই বহুত দূৰ চাইকেলখন তেনেকৈ লৈ যোৱাও মানে সম্ভৱ নহয় তাৰপিছতে ঘপককৈ মোৰ মনত পৰিলে আমাৰ ঘৰৰ ওচৰত আংকলহঁত আছে আংকলে ভাবিলোঁ ল'ৰাটোতো চাইকেল চলাই থাকে টিকলৈ বাবুৱে তো ভাবিলোঁ কি চাইকেল যেতিয়া চলাই পাম থাকিব চাগে তো সুধিলোঁ তেওঁলোকে আছে বুলি ক'লে লগে লগে আহিলোঁ আৰু ভাইটি বাবুৱে পাম চাম তেনেকৈ ভৰাই দিলে ভৰাই দি পেলাই মই ভাবিছোঁ ওলাই গৈছোঁৱেই যেতিয়া আধা নকৰোঁ আৰু পাম্পটো হ'ল গৈ পেলাই মই চলাই আহিলোঁ চলাই কৰি অলপমান দূৰ গ'লোঁ আৰু মানে আধা ঘণ্টামান তেনেকৈ অহা যোৱা মিলাই চলালোঁ সন্ধিয়াও হ'ল ভালো লাগিল অকণমান যি হ'ল তাৰপিছত ভাবিলোঁ কি চাগে পাম্পটো চেক কৰা নাছিল চাগে চকাত সেইকাৰণে পাম্প হেৰি নাছিলে তাৰপিছত গ'ল কথা গুচিল এইকেইদিন বতৰ চতৰো বেয়া কিবা বেয়া ময়ো ওলাই গৈ যাব পৰা নাই কথা পাতি কামখিনি কৰি লৈছোঁ নহ'লে আহিয়ে পাব ময়ো যাব পৰা নাই সেইকাৰণে ইমান চোৱা নাছিল তাতে চাইকেলখন থৈ দিছোঁ তাৰপিছত কালি মই ভাবিছোঁ কি এইকেইদিন এতিয়া মই আকৌ ওলাই যাব লাগিব চাইকেলখন চাওঁ কি হৈছে কি নহৈছে তাৰপিছত চাইছোঁ আৰু আপোনাৰ কি বুলি কয় চকাটো পাম একেবাৰে নাই মই ভাবিছোঁ এইটো কি কথা নতুন চাইকেল এখন এটা ব্ৰেণ্ডেড বুলিও ক'লে কেনেকৈ ভাল লাগিব আৰু মোৰ মানে এনেকুৱা হৈছে চাইকেল এখন পটককৈ বেয়া হ'ল বুলি ক'লে মইতো নি ভাল কৰিব নোৱাৰোঁ আকৌ কিবা লাগিল আকৌ খৰচ চ' এতিয়া মানে মই ফোন নম্বৰ আছে মই কাৰ্ডখন চাব লাগিব ক'ত থৈছোঁ তো সেই ফোন নম্বৰ লৈ পেলাই সিহঁতক ক'ম মানে সিহঁতৰ ব্ৰাঞ্চ এটা আছে মানে মিছন চাৰিআলিতে আমাৰ ঘৰৰ ওচৰতে তো মই ভাবিছোঁ কি কাগজখনটো আছে তাতে ফোন কৰি পেলাই কৈ দিম যে কি হয় ঠিক কৰি দিবলৈ কাৰণে নহ'লে মানে অকণমান অসুবিধা এটা আহে মানে পটককৈ বেয়া হ'লে আকৌ নিয়া কৰা তো গতিকে আপোনালোকে চাই থাককচোন দেই কি আৰু বহুত কিবা কিবি আছে বজাৰ কেইটামান কৰিবলৈ আছে কিবা কিবি অগ্ৰহ আজি মুঠতে বজাৰ আৰু তো গতিকে চাওঁ কিমানখিনি কি কৰিব পাৰোঁ আৰু বা এগৰাকীকো লগ কৰিব আছে আপোনালোককো মই দেখাই দিম ক'ত কেনেকৈ যাওঁ তো চাই থাকিব দেই ভিডিঅ'টো এতিয়া আপোনালোকক চাইকেলখন দেখাই আছোঁ চাব দেই কি গতি হ'ল এইটো চকাটো দেখিছে পামচাৰ একদম পাম নাইকিয়া হৈ আছে একদম চেপেটা এয়া নহ'ব নেকি ওপৰতে নিবিব নেকি এইকণ ওলাই যাওঁতে যদি ক'ৰবাত ৰছী পাওঁ তেনেকৈ মই সেইকাৰণে কৈছিলোঁ এয়া আজি মোৰ চাইকেলৰ এয়া অৱস্থা প্ৰণৱে বান্ধি আছে ওপৰত নতুনকৈ অনা চাইকেলখন যদি আপোনালোকে চলাবও নাপায় আৰু ব্ৰেণ্ডেড বুলি ক'ব তাহাঁতি ভাল চব চেক কৰি দিছোঁ অনাৰ পিছত এয়া গতি হৈ আছে এতিয়া এয়া চাওকচোন
বান্ধি কৰি এখন আকৌ আপুনি তাতে লৈ যাব লগা হৈছে। মাজতে 4-5 দিন গোটেই ক্ষতি, বহুত কাম ক্ষতি হৈ গ'ল এইখনৰ কাৰণে মানে। এতিয়া তাতে গৈ চাওঁচোন সিহঁতে কি ঠিক কৰি দিয়ে। চাইকেল লৈ লৈ এতিয়া গৈ আছোঁ আৰু টাউনৰ মাজত। ঠিকে কৈছা, গাড়ী বেছি মানুহ কম। কিবা এটা সোমাবলৈ মই চাইকেল চলোৱাই নাই। পিছদিনাখনে পাম নাই সিহঁতে কি কেনেকৈ ক'লে হ'ব নেকি? ভাল এইটো আছে, এইটো এতিয়া আমি পেলাই ইয়াত কৰি থাকিব লগা হৈছে। লাহে লাহে চাইকেলখন ঠিক হৈছেগৈ আৰু। কাইলৈৰ পৰা মই চলাব পাৰিম আৰু। চাইকেল ঠিক কৰি আহি এতিয়া বজাৰৰ ফালে মানে টমটমৰ ওচৰ পাইছোঁহি আৰু। দেখিছে আজি মোৰ দিনটো এয়া গতি চাইকেলৰ লগত। চাইকেল চলোৱাতকৈ চাইকেলখন ঠিক কৰি থাকোঁতেই গৈছে মানে। এতিয়া নক'ব আৰু। বতৰটো যদিও বেয়া তথাপিও মানে গৰম পৰিছে আজি বুলিব পাৰি। এতিয়া আমি যাব লৈছোঁ আৰু। তেজপুৰৰ ত্ৰিবেণী হ'ল সেইখিনি পাইছোঁহি। তেজপুৰৰ গৌৰীয় মঠ। অলপ খাই দিলোঁ আৰু এতিয়া। মই ভাবিলোঁ কি এইটো ৰোল টাইপৰ, এইটো এটা লৈ লওঁ আৰু। খোৱা নাই আগতে, গেছ চেছ হ'ব বুলিও ভয় লাগে। কিন্তু এতিয়া মানে বহুত টাইম ইয়াত থাকিব লাগিব যে, তো অকণমান খাই লওঁ। একেবাৰে নোখোৱাকৈ থকাটো বেয়া। মিঠাই, ব্ৰেড, পানী চানী লৈ পেলাই পাচলি এতিয়া লৈ পেলাই আকৌ গৈ আছোঁ মিছন চাৰিআলি। হেল্ল' বন্ধুসকল, এতিয়া মই প্ৰিয়াবাৰ পাৰ্লাৰখন পালোঁ আহি। পাৰ্লাৰত সৰু কাম এটা আছিলে, কৰি লওঁ। সেই আহিছোঁ আৰু এতিয়া পাৰ্লাৰলৈ বুলি। দেৰি হৈ গ'ল প্ৰিয়াবা। মানে এনেকুৱা লাগিছে কেতিয়াবা প্ৰিয়াবাৰ ওচৰত পাওঁ অকণমান। ময়ো আপোনাক মিছ কৰি আছোঁ। মানে মই সেইটো প্ৰিয়াবাহে জানে। প্ৰিয়াবাই ধুনীয়া কৰি আছে। এইফালে আৰু এজন বনাই আছে। চুলি বহুত বেয়া হৈ গৈছে, তেন্তে আপোনালোকে মোৰ ওচৰত আহিব পাৰে। হেয়াৰ চাৰ্ভিচ বহুত ধুনীয়া ধুনীয়া ট্ৰিটমেণ্ট আছে। ট্ৰিটমেণ্ট ল'লে আপোনালোকৰ চুলি একদম চিল্ক এণ্ড চাইন স্মুথ হ'ব। যদি অধিক মাত্ৰা হেয়াৰ ফল আছে, হেয়াৰ ফলো কম হ'ব। ঠিক আছে, এতিয়া ভিডিঅ'টো আগলৈ চাই থাকিব। আৰু কিবা কিবি দেখুৱাই থাকিম লাহে লাহে।
এনেকৈ চুলিখিনি উৎপাত ধুনীয়াকৈ কৰি দিলে আৰু খেতিবোৰ কৰিলোঁ এতিয়া দেখাত ভাল লাগিছে নে বা একদম বঢ়িয়া লুকিং বিউটিফুল ওয়েলকাম মাই ডিয়ার থেংক ইউ বা এতিয়া বহুত ভাল লাগিলে আপোনালোকে আহিব ইয়াতে বিয়া বাৰ ওচৰত চুলি হওক হেয়াৰ হওক মেকআপ হওক যি লাগে চব বাই কৰি দিওঁ একদম আৰু বাৰ হাতত যাদু আছে দেই আহিব গলিটো সোমালো আহি এতিয়া আৰু ঠিক আছে বাই বাই বজাৰ চজাৰ লৈ আহি ঘৰ সোমাইছোঁহি আৰু তলাটো খুলিম এতিয়া একেটা কামকে আজি 4বাৰমান কৰিছে এবাৰ উঠাইছে বান্ধিছে আকৌ তাত নমাইছে আকৌ বন্ধুসকল মই আহি পাইছোঁ এতিয়া পাই মুখ হাত ধুই মেলি ৰোৱাই নাই কাপোৰ কানি সলোৱাই নাই ইমান ভোক লাগিছে নোৱাৰিছোঁগৈ ৰাতিপুৱাই মানে ব্ৰেকফাষ্ট কৰিলোঁ যে কৰি লৈ সেই দিনটো টিকলো টিকলো ঘূৰি ফুৰিলোঁ সেই ঘূৰি লৈ থাকোঁতে ভাবিলোঁ সেই ৰাস্তাতে আপোনাৰ সেই কিবা চিঙৰা আৰু মিঠাই এনেকৈ খাই মিঠাই ল'লোঁ দুটা খাই থৈছিলোঁ সেইখিনি ভিডিঅ' কৰা নহ'ল কিন্তু পটককৈ মই সেই কেৰাহীটো বেয়া লৈ থাকোঁতে ভাবিলোঁ যে অকণমান সৰুকৈ ভিডিঅ' এটা কৰোঁ তোমালোকক অকণমান দেখাব পাৰিম এনেকৈ উৎপাত হ'লে মানে মই এই এনেকৈ অকণমান ফ্ৰাইড ৰাইচ টাইপৰ বনাই লওঁ ৰাজমাহটো মানে বেছি তেলো দিয়া নাই অকণমান নাম লৈছোঁ জবৰদস্তসকল এতিয়া পটাপট মই খাই লওঁ কাৰণ খোৱা টাইমটো বহুত বেয়া হৈ গ'লগৈ কাৰণ আহোঁতে দেৰি হৈ গ'ল যে গোটেইখিনি কৰি মেলি লৈ চ' এতিয়া পটাপট মই খাই লওঁ পিছৰখিনি চাই থাকিব দেই বাহিৰত গোটেই বতাহ দি আছে বন্ধুসকল চাওঁতে চাওঁতে সন্ধিয়াই নামি আহিল ধূপ ধূনা দিবৰে হ'ল আৰু লাহে লাহে